থাম্বনেইলৰ ফটোখন চাই ভিডিঅ'টো ক্লিক কৰিছে যদি এই ভিডিঅ'টোত আপোনালোকক বা আপোনাক অকমান হ'লেও সহায় কৰা হ'ব বা আপোনাক এই ভিডিঅ'টোই অকমান হ'লেও উপকাৰিতা কৰিব। জয় হিন্দ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আৰ্মি সাহাব। বন্ধুসকল, নিত্যানন্দ সোণোৱাল আপোনালোকে স্ক্ৰীনত দেখাই পাইছে। তেখেতে কমেণ্ট কৰিছে যে দাদা মোৰ নকনি প্ৰব্লেম, বহুত অসুবিধা হৈছে, গতিকে ভিডিঅ' এটা বনাব লাগে। সেই উপলক্ষে বন্ধুসকল আপোনালোকৰ ফাইদা উপলক্ষে মই ভিডিঅ'টো আপোনালোকৰ মাজত প্ৰভাইড কৰি আছোঁ। গতিকে আজিৰ ভিডিঅ'ত মই আপোনালোকৰ চিন্তা, আপোনালোকে কেনেকৈ কি কৰিলে আপোনাৰ নকনি 5-6 দিনত বা 10 দিনৰ ভিতৰত আপোনাৰ নকনি এই চিষ্টেম থকাটো পূৰা এনেকুৱা হৈ যাব, এই চিষ্টেম হৈ যাব। গতিকে কেনেকৈ কি কৰিব লাগে মই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক সম্পূৰ্ণ জানকাৰী দিম। গতিকে অৱশ্যে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব, বুজি পাইছে? গতিকে বন্ধুসকল, আপোনালোকৰ যদি কিবা প্ৰব্লেম থাকে নিশ্চয় কমেণ্ট কৰি জনাব, আপোনালোকৰ বাবে ভিডিঅ' বনাই আপোনালোকক সহায় কৰা হ'ব, বুজি পাইছে? তে প্ৰথম কথা, নকনি প্ৰব্লেমটো কি কাৰণত হয় সেইটো আলোচনা কৰিম। প্ৰথমতে আপোনালোকে নকনি প্ৰব্লেমটো আপোনালোকে বহুত ল'ৰা ছোৱালী আছে বন্ধুসকল, যিসকল ল'ৰা ছোৱালীয়ে নিজৰ ষ্টাইলত খোজ কাঢ়াৰ বিনিময়তহে আপোনাৰ নকনি প্ৰব্লেম হয়। খোজ কাঢ়িব নাজানাৰ ফলতহে আপোনাৰ নকনি প্ৰব্লেম হয়, বুজি পাইছে? যাতা মানুহৰ নকনি প্ৰব্লেম নহয়, বুজি পাইছে? যোনে খোজ কাঢ়িব জানে তাৰ কেতিয়াও নকনি প্ৰব্লেম নহয়। গতিকে আপোনালোকে খোজ কাঢ়ে, আপোনাৰ যদি ভিডিঅ'টো চাইছে যে আপোনাৰো লগা হৈছে অকণমান হ'লেও নকনি প্ৰব্লেম আছে আপোনাৰো, যদি ভিডিঅ'টো চাই আছে গতিকে আপুনি নিশ্চয় খোজ কাঢ়ে। কেনেকৈ মই দেখুৱাই দিছোঁ। আপোনালোকে এনেকৈ খোজ কাঢ়ে, এই মোচন খোজ কাঢ়ে, ভৰিটো পূৰা চিধা কৰি খোজ কাঢ়ে, বুজি পাইছে? চিধা। গতিকে ভৰিটো চিধা কৰি খোজ কাঢ়িলে কি হয় বন্ধুসকল, এই চাওক, চিধা কৰি খোজ কাঢ়িলে এনেকুৱা হৈ যাব, ভৰিটো এনেকৈ সোমাই যাব, আঁঠু দুটা বন্ধুসকল ভিতৰৰ পিনে সোমাই যাব যদি চিধা কৰি খোজ কাঢ়ে আপোনালোকে। আৰু যিসকলৰ নকনি প্ৰব্লেম সেইসকলে নিশ্চয় চাব যে আপুনিও চিধাকৈ খোজ কাঢ়ে, এই চিষ্টেম এনেকৈ খোজ কাঢ়ে, মানে আগটো অলপমান এইভাগে সোমাই দিয়ে লেভেলত ষ্টাইলত। তাৰ ফলত এনেকৈ সোমাই দিয়াৰ ফলত আঁঠুটো বন্ধুসকল এইভাগে সোমাই যায়, তাৰ ফলত আপোনালোকৰ নকনি প্ৰব্লেম হৈ যায় এনেকুৱাকৈ। গতিকে এইটো এটা গুৰুত্বপূৰ্ণ কথা। আপোনাৰ নকনি প্ৰব্লেম আছে যদি আপোনালোকে চিধাকৈ খোজ কাঢ়ে আপুনি, গতিকে আপোনাৰ নকনি প্ৰব্লেম। এই নকনি প্ৰব্লেমৰ পৰাই আপোনালোকে ৰক্ষা কেনেকৈ পাব, যে মই 2-3টা এক্সাৰচাইজ দিম। এক্সাৰচাইজ বহুত পৰিমাণে আছে, গতিকে আপোনালোকে কৰি ল'ব। আৰু আপোনালোকে এনি টাইমটো খোজ কেনেকৈ কাঢ়িব লাগিব, কেনেকৈ খোজ কাঢ়িলে আপোনাৰ নকনি প্ৰব্লেম যাব আমি দেখুৱাই দিছোঁ। আপোনালোকে কি কৰিব, এই চিষ্টেম খোজ কাঢ়িব, এই চিষ্টেম মানে আপোনাৰ ভৰিখন এই চাওক এনেকুৱাকৈ এইভাগে হেৰি কৰিব লাগিব, চিধা নহয়, এইভাগে অলপ তেৰা কৰি খোজ কাঢ়িব লাগিব, এই চিষ্টেম খোজ কাঢ়িব লাগিব, এই চিষ্টেম এই মোচন খোজটো পেলাব লাগিব। এই মোচন খোজটো পেলালে বন্ধুসকল আপোনালোকৰ ভৰি চিধা হৈ যাব। চিধা হ'লে আপোনাৰ নকনি প্ৰব্লেম নহয়। কিয়নো বন্ধুসকল, যদি আপোনালোকে এনেকৈ খোজ কাঢ়ে আঁঠুটো সোমাই যাব, এনেকৈ খোজ কাঢ়িলে আঁঠুটো এইভাগে বাহিৰ হৈ যাব, যাৰ ফলত নকনি নহয়। এই চাওক, মই এই মোচন খোজ কাঢ়োঁ, তাৰ ফলত মোৰ নকনি নাই, চাওক নকনি নাই, বুজি পাইছে? আপোনালোকে নিশ্চয় বুজি পাইছে কেনেকৈ খোজ কাঢ়িব লাগিব। গতিকে আপোনালোকে এনেকৈ তেৰাকৈ খোজ কাঢ়িব বন্ধুসকল, একো কৰিব নালাগে, বেলেগ উপায় কৰিব নালাগে। আপোনালোকে যেতিয়া খোজ কাঢ়িব আপোনাৰ ভৰিখন তেৰা কৰি দিব, তেৰা কৰি খোজ কাঢ়িব। যদি আপোনাৰ বহুত পৰিমাণে নকনি আছে হয়তো 10-15 দিন লাগিব। যদি আপোনাৰ অলপ নকনি আছে তেৰাকৈ খোজ কাঢ়িব, আপোনালোকৰ নকনি প্ৰব্লেম সল্ভ হৈ যাব, বুজি পাইছে? ইয়াৰ উপৰি বন্ধুসকল কেইটামান এক্সাৰচাইজ আছে, সেই এক্সাৰচাইজকেইটা মই আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই দিম। মানে এক্সাৰচাইজ বহুত পৰিমাণে আছে, গতিকে মেইনলি এক্সাৰচাইজ নকনিৰ বাবে 2-3টা এক্সাৰচাইজ দেখুৱাই দিম। গতিকে প্ৰথম এক্সাৰচাইজটো হৈছে আপোনালোকে প্ৰচুৰ পৰিমাণে ৰানিং কৰিব লাগিব বা মেহনত কৰিব লাগিব। মেহনত কৰি কিনে আপোনাৰ নকনি আছে, নকনিৰ বাবে আপোনালোকে বিশেষকৈ এক্সাৰচাইজটো কৰিব লাগিব। ভৰিখন এই চিষ্টেম দিব, ইয়াতে হাত দিব আৰু ভৰি দিয়ে, আৰু উঠিব আৰু মাৰিব। এনেকৈ এইটো এক্সাৰচাইজ কৰিলে বন্ধুসকল ভৰিখন চিধা হৈ যাব, বুজি পাইছে? চিধা হৈ গ'লে আপোনাৰ নকনি প্ৰব্লেম চল্ভ, বুজি পাইছে? বিশেষকৈ অতিকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে আপোনালোকে খোজ কাঢ়াত মানে আপোনাৰ চকু দিব, খোজ কেনেকৈ কাঢ়িব লাগে এইটো ভিডিঅ'ৰ মাধ্যমত সেইখিনিয়ে বুজা হৈছে। খোজ কাঢ়িব জানিলেহে আপোনাৰ নকনি প্ৰব্লেমটো কমি যাব, বুজি পাইছে? ইয়াৰ উপৰি আৰু বিভিন্ন ধৰণৰ এক্সাৰচাইজ আছে। আৰু এটা এক্সাৰচাইজ দেখুৱাইছোঁ, মেইনলি এক্সাৰচাইজ যিটো এক্সাৰচাইজ কৰিলে আপোনাৰ নকনি প্ৰব্লেম, খোজ কাঢ়োঁতে মানিব লাগিব কেনেকৈ খোজ কাঢ়িব লাগে, কিন্তু তাৰ বিনিময়ত দৌৰাৰ পিছতো এক্সাৰচাইজটো কৰিব লাগিব, বুজি পাইছে? এক্সাৰচাইজ কৰিলেহে আপোনাৰ নকনি প্ৰব্লেমটো কাটিব। এক্সাৰচাইজ কেনেকৈ কৰিব, এনেকৈ দিব ভৰিখন, ইয়াৰ পিছত বন্ধুসকল আপোনালোকে এই মোচন মাৰিব, এই মোচন ওপৰৰ দিশে চাব আৰু এইপিনে চাব। ইয়াতে বন্ধুসকল বহুত প্ৰেছাৰ পৰিব আৰু আঁঠুটো চিধাৰ পিনে গতি কৰিব, বুজি পাইছে? এইটো মাৰিব,
এনেকৈ বিভিন্ন ধৰণৰ এক্সাৰচাইজ আছে আপোনালোকে আঁঠু চিধা কৰাৰ কাৰণে আৰু এটা এক্সাৰচাইজ কৰিব পাৰে এইমচোন বহলকৈ ল'ব এইমচোন বহিব আৰু উঠিব বহিব আৰু উঠিব আঁঠুটো চিধা হৈ যাব গতিকে ভিডিঅ'টো এই পৰ্যন্ত আছিল ভিডিঅ'টো যদি উপযোগী বুলি ভাবিছে অৱশ্যে এটা লাইক কৰি দিব গতিকে নিত্যানন্দ সোণোৱালক ধন্যবাদ জনাইছোঁ তেখেতৰ অসুবিধাটো আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাৰ বাবে তেখেতক মই সহায়ৰ দিছে ভিডিঅ'টো প্ৰভাইড কৰিছোঁ গতিকে ভিডিঅ'টো এই পৰ্যন্ত আছিল আজিলৈকে বিদায় মাগিছোঁ আকৌ এটা স্পেচিয়েল নতুন ভিডিঅ' লৈ ভালে থাকক কুকুৰা থাকক ঘৰতে থাকক ৰানিং কৰি থাকক আৰু ট্ৰাই কৰি থাকক জয় হিন্দ